নমস্কাৰ বন্ধু বান্ধৱীসকল, আজিৰ দিনটোত অসমৰ ল'ৰা ছোৱালীৰ বাবে ছয়টা বিভাগত চাকৰি মুকলি হৈছে। টোটেল আপোনালোকৰ বাবে পদ মুকলি হৈছে 1299টা পদ মুকলি হৈছে, আৰু যিসকলে ক্লাছ 10, 12 আৰু ডিগ্ৰী পাছ কৰিছে সকলোৰে বাবে পদ মুকলি হৈছে। আৰু ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকক জনাই থ'ব বিচাৰোঁ যে যদি আপোনালোকে আমাৰ নতুন ভিউৱাৰ্ছ হয় তেতিয়াহ'লে আপোনালোকক জনাই থ'ব বিচাৰোঁ যে এদিনত যিমানখিনি চাকৰি মুকলি হয় সকলোবিলাক চাকৰিৰ খবৰ এটা ভিডিঅ'তে কভাৰ কৰিব চেষ্টা কৰোঁ। যদি আপোনালোকে এনেকুৱা ধৰণৰ ভিডিঅ' মিছ নকৰিব খোজে তেতিয়াহ'লে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। এতিয়া এই ভিডিঅ'টো আৰম্ভ কৰোঁ। প্ৰথমতে চাই ল'ব, আজি হৈছে 21 আগষ্ট 2021 চন। আজি টোটেল 6টা ডিপাৰ্টমেণ্টত চাকৰি মুকলি হৈছে আৰু টোটেল পদ মুকলি হৈছে 1299টা। প্ৰথম যিটো ৰিক্ৰুইটমেণ্ট মুকলি হৈছে, সেই ৰিক্ৰুইটমেণ্টটো মুকলি হৈছে আছাম ৰাইফল ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিবিলাক পদ মুকলি হৈছে, পদবিলাকৰ নাম হৈছে ট্ৰেডছমেনৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 1230টা পদ মুকলি হৈছে। যিসকলে মেট্ৰিক পাছ কৰিছে লগতে ITR ডিপ্ল'মা আছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি লৈ এই পদখিনিৰ ওপৰত আবেদন কৰি ল'ব পাৰিব। নেক্সট বন্ধু বান্ধৱীসকল, পদ মুকলি হৈছে এৰিয়া ছ'চাইটি ৰিকুৱাইৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে যিবিলাক পদ মুকলি হৈছে, পদবিলাকৰ নাম হৈছে স্পেচিয়েলিষ্ট, মেনেজাৰ আৰু আদাৰ্ছ কিছুমান ভেকেঞ্চি মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 18টা। যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিছে সিহঁতে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এবাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি চাব। নেক্সট যিটো ৰিকুৱাইৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাইৰমেণ্টটো মুকলি হৈছে গুৱাহাটী ইউনিভাৰ্চিটি ফেকাল্টি ৰিকুৱাইৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত আপোনালোকৰ বাবে যিবিলাক পদ মুকলি হৈছে, পদবিলাকৰ নাম হৈছে টিচিঙৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 38টা। আপোনালোকে এই পদখিনিৰ বাবে আবেদন কৰিব হ'লে আৰু সবিশেষ জানিবৰ বাবে আপোনালোকে ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি চাব লাগিব। এতিয়া চাব নেক্সট যিটো ৰিকুৱাইৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাইৰমেণ্টটো মুকলি হৈছে কামৰূপ জুডিচিয়াৰী ৰিকুৱাইৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে ড্ৰাইভাৰ পদ। টোটেল আপোনালোকৰ বাবে এটা পদ মুকলি হৈছে। এডুকেশ্যনৰ কোৱালিফিকেশ্যন বিচাৰিছে যিসকলে HSLC পাছ কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে লগতে ড্ৰাইভিং লাইচেন্স আছে তেতিয়াহ'লে আপোনালোকে এবাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি লৈ এই পদখিনিৰ বাবে আবেদন কৰি ল'ব পাৰিব। নেক্সট যিটো ৰিকুৱাইৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাইৰমেণ্টটো মুকলি হৈছে নেশ্যনেল আয়ুষ মিছন আছাম ৰিক্ৰুইটমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিটো পদ মুকলি হৈছে, পদটোৰ নাম হৈছে আপোনাৰ ফাইনেন্স মেনেজাৰৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে এটা। যিসকলে MCOM বা MBA কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। আপোনালোকৰ যদি এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে আপোনালোকে এবাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি ল'ব পাৰে। নেক্সট যিটো ৰিকুৱাইৰমেণ্ট মুকলি হৈছে, সেই ৰিকুৱাইৰমেণ্টটো মুকলি হৈছে ডিব্ৰুগড় ইউনিভাৰ্চিটি ৰিকুৱাইৰমেণ্ট 2021ৰ ফালৰ পৰা। ইয়াত যিবিলাক পদ মুকলি হৈছে, পদবিলাকৰ নাম হৈছে অফিচাৰ, ফিল্ড ইনভেষ্টিগেটৰ আৰু ডাটা এনালিষ্টৰ পদ মুকলি হৈছে। টোটেল পদ মুকলি হৈছে 11টা। যিসকলে মাষ্টাৰ ডিগ্ৰী কৰিছে সিহঁতে ইয়াৰ বাবে আবেদন কৰিব পাৰিব। যদি আপোনালোকৰ এনেকুৱা ধৰণৰ কোৱালিফিকেশ্যন আছে তেতিয়াহ'লে এবাৰ ডিটেইলছ এডভাৰ্টাইজমেণ্টটো পঢ়ি লৈ ইয়াৰ বাবে আবেদন কৰি ল'ব পাৰিব। চ' বন্ধু বান্ধৱীসকল, প্ৰথমতে আপোনালোকে ডিছক্ৰিপশ্যনত ইয়াৰ লিংক পাব। লিংকটোত ক্লিক কৰি আপোনালোকৰ যিটো কোৱালিফিকেশ্যন আছে যিটো পদৰ বাবে, সেই পদটোৰ বাবে আপোনালোকে এবাৰ সবিশেষ পঢ়ি ল'ব আৰু পঢ়ি লৈ আপোনালোকে পিছতো আবেদন কৰি ল'ব পাৰিব। আৰু এই পদখিনিৰ বাবে আপোনালোকে ছেপ্টেম্বৰ মাহলৈকে আবেদন কৰি ল'ব পাৰিব যদি আপোনালোকে আবেদন কৰিব বিচাৰিছে। চ' বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টো এইখিনি আছিল। ভিডিঅ'টো যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব আৰু এনেকুৱা ভিডিঅ' মিছ নকৰিবৰ বাবে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি লগতে বেল আইকনটো প্ৰেছ কৰি থ'ব। আশা কৰোঁ আজিৰ দিনটো আপোনাৰ শুভ হওক। ধন্যবাদ।